সো কমপ্লিটলি বিলটো পঢ়ি গম পালোঁ এইটোতো আৰু ডাইৰেক্ট উত্তৰাখণ্ডৰ যোনটো বিলটো আছিলে একজেক্ট কপি হয় ইয়াতে নতুনটো একো নাই আৰু যদি আমি পূৰা বিলটো চাব যাওঁ মেক্সিমাম বস্তু অলৰেডি কাভাৰ্ড পলিগেমি অলৰেডি কাভাৰ্ড চাইল্ড মেৰেজ অলৰেডি কাভাৰ্ড এতিয়া লিভ ইন ৰিলেশ্যনশ্বিপৰ যদি কথা আহোঁ লিভ ইন ৰিলেশ্যনশ্বিপৰ যোনখিনি পইণ্টছ দিয়া আছে সেইখিনিও আকৌ ডমেষ্টিক ভাইলেঞ্চ এক্টৰ আণ্ডাৰত চব কাভাৰ্ডে আছে নতুন কি আছে নতুন এইটোৱে আছে যে লিভ ইন ৰিলেশ্যনশ্বিপৰ থ্ৰুৱেদি এতিয়া পুলিচক ইনভলভ কৰোৱা হৈছে আজিৰ তাৰিখত এই গোটেই বিলটো এইটো ফাউণ্ডেশ্যনত বেছ কৰা আছে যে চব অসম পুলিচ ভাল কিন্তু আমি এইটো বস্তু পাহৰি যাব নালাগে যে একে অসম পুলিচ কিন্তু জোনমণিৰ হত্যাকাণ্ডটো অভিযুক্ত একে অসম পুলিচ ফেক এনকাউণ্টাৰটো অভিযুক্ত একে অসম পুলিচ ব্লেকমেইলিঙতো অভিযুক্ত এতিয়া এই অসম পুলিচৰ মানে এই আইডিয়াত চলি আছো যে অসম পুলিচৰ চব ভাল কাৰণ এই বিলে পুলিচক এক্সেছ দিব যে যাৰ তাৰ বেডৰুমত সোমাব পাৰিব আৰু অকল বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডৰ কথা হৈ থকা নাই ইয়াতে যিকোনো মানুহৰ বেডৰুমত গৈ সোমাব পাৰিব যদি বিবাহিত যদি এজন কাপল যদি বাহিৰৰ পৰা আহিছে গুৱাহাটীত ধৰক এক্সাম্পল গুৱাহাটীত আহি এটা ৰুম এটা লৈছে তাতেও কিন্তু পুলিচ সোমাই যাব পাৰিব নাথাকে আৰু কুৱেশ্যন বিচাৰিব দিলেতো সোমাই যাব পাৰিব ন এটা এক্সেছটো পাই গ'লতো এই এক্সেছটো কোনে দিলে এই বিলে ইয়াতে অকল লিভ ইন ৰিলেশ্যনশ্বিপৰ কথা নহয় এই বিলে যাৰ তাৰ বেডৰুমত সোমোৱাৰ কাৰণে এক্সেছটো দিব এই বিল কেনেকুৱা আমি একচেপ্ট কৰিম এই বিলটো আমি অপ'জ কৰিবই লাগিব চাওক প্ৰিভেচি কথাটো আমি কৈয়ে লাভ নাই কাৰণ যোনখন চৰকাৰ পেগাচিছৰ দৰে কনস্পিৰেচিত জড়িত সেই চৰকাৰৰ লগত প্ৰাইভেচিৰ কথা পাতি লাভ নাই এইটো ছেফটিৰ কথা আহি গৈছে এতিয়া ছেফটিৰ কথা আছে ইয়াতে যাৰ তাৰ বেডৰুমত সোমাই যাব পাৰিব এজন যদি অকলে যদি এজন মহিলা থাকে ঘৰৰ ওচৰৰ পাছৰ মানুহে যদি কমপ্লেইন কৰি দিয়ে যে তাই লিভ ইন কৰি আছে তেওঁৰ ঘৰতো গৈ সোমাই যাব পাৰিব পুলিচ যিকোনো টাইমত সোমাই যাব পুলিচ এই এক্সেছটো বেডৰুমত সোমোৱাৰ এক্সেছ এই বিলখনে দিয়ে এতিয়া গোটেই বিষয়টো কাৰণ আপোনালোকৰ সংখ্যা কম শাসক পক্ষৰ সংখ্যা যথেষ্ট বেছি কেনেকৈ আপোনালোকে চাওক আমি যোনটো ফাইট কৰা আমি কথাখিনি উত্থাপন কৰিব লাগিব যিহেতু আমি কি আমাৰ ব্যক্তিগত কোনো কথা নাথাকে ৰাইজৰ যোনখিনি ইছ্যু যোনখিনি ৰেড ফ্লেগছ এইখিনি আমি ফ্লেগ কৰিব লাগিব আৰু এইখিনি আমি কৰি যাম